এই শুন, আপুনি কৈ যাওক মেডাম, আপুনি আমাক গালি দিলেও ভালেহে লাগে ন? সঁচাকৈ মেডাম, আপুনি যে আমাক মা দিয়ে যে সেয়া মস্তি মালিচ মালিচে লাগে, আৰু যে সেয়া আমাৰ দুটাৰ কাৰণে যে আশীৰ্বাদ। আই ঐ, একে মৌ শুনা মাত যে। বাৰু মনত থাকিব, আৰু শুন, ইলেকশ্যনলৈকে তহঁত থানালৈ আহিব নালাগে, মানে এই সৰু সুৰা কামত আমাৰ মাথা মাৰি থাকিবলৈ এতিয়া সময় নাই, বুজিছা নহয়? অ কি হ'ল? এবাৰো আহিব নালাগে। অঁ দুবাৰো আহিব নালাগে, আমাৰো যে সময় নাই, ইলেকশ্যন বুলি যে এসোপা কাম আছে। একদম নালাগে নেকি মেডাম? হে বঢ়িয়া, সঁচানে মেডাম? তাত অসমীয়াত ক'লে বুজি নাপাওঁ নেকি? আৰু শুন, ইলেকশ্যনৰ কামত লাগি যদি কিবা বেয়া কামত হাত দিয় তেনেহ'লে কিন্তু পিঠিত ঔ পৰিব। মনত ৰাখিবি, মন্ত্ৰী সলনি হৈ গৈ থাকে, কিন্তু পুলিচ সদায়